Very good morning. আজি আমি কেস স্টাডি এটা ডিসকাস কৰিম। সো কোৱেশ্চনটো মই পঢ়ি দিছো যেহেতু পঢ়াটো বহুতে দৰকাৰ হৈ যায় আপোনালোকে ভালদৰে শুনিব। You are newly appointed Lat Mondal in a rural circle office of Assam. Your primary responsibilities include maintaining land records, assisting in land mutation processes, and supporting field verification under Mission Basundhara 3.0. Recently, during field verification for a land mutation case, you found that a well-connected local businessman is trying to illegally occupy a piece of government land by producing forged documents. When you raise objections, he offers you a bribe and threatens that he has political backing. Meanwhile, some poor landless villagers have approached you with genuine claims, but their documents are incomplete and they fear being displaced. At the same time, your senior officers are under pressure to quickly clear backlogs as per Mission Basundhara deadlines. You are torn between following due process, ensuring justice, and facing possible political pressure. থুলমূলকৈ যদি ক'বলৈ যাওঁ আপুনি এজন লাট মণ্ডল হয় আৰু আপুনি এটা পাৰ্টিকুলাৰ ৰুৰেল সাৰ্কুল অফিচাৰ আণ্ডাৰত কাম কৰে। আপোনাৰ প্ৰাইমেৰী ৰেছপন্সিবিলিটিজখিনি হৈছে আপুনি লেণ্ড ৰেকৰ্ড মেইনটেইন কৰিব লাগে আৰু লেণ্ড মিউটেশ্যন প্ৰচেছবিলাকত আপুনি এছিষ্ট কৰিব লাগে আৰু মিছন বসুন্ধৰা আণ্ডাৰত আপুনি ফিল্ড ভেৰিফিকেশ্যনৰ কামো কৰিব লাগে। আপোনাৰ এটা কেছ দিছে য'ত আপোনাৰ এই বস্তুখিনি দিয়া হৈছে কেইটামান প্ৰব্লেমছ তাতে আপুনি ফেচ কৰিছে। এই পেৰাগ্ৰাফ ছেকেণ্ড আৰু থাৰ্ড যোনটো পেৰা আছে তাত আপোনাৰ গোটেই বস্তুখিনি দিয়া আছে। যেতিয়া আপুনি এটা লেণ্ড মিউটেশ্যন কেছৰ ভেৰিফিকেশ্যন কৰে তেতিয়া আপুনি গম পায় যে এজন ৱেল এষ্টাব্লিছ বিজনেছমেন এখন গভৰ্ণমেণ্ট লেণ্ড অকুপাই কৰিবলৈ ট্ৰাই কৰি আছে আৰু যেতিয়া আপুনি সেইটো অবজেকশ্যন আনিছে তেওঁক আপোনাক ব্ৰাইব দিবলৈ চেষ্টা কৰিছে আৰু আপোনাক ভয় খুৱাইছে যে তেওঁৰ এটা পলিটিকেল পাৱাৰ বেকিং আছে। তাৰ উপৰিও আৰু এটা কেছ, সেইটোতো কেছ নাম্বাৰ 1 হৈ গ'ল। তাৰ পাছত আপোনালোকে আৰু এটা বস্তু দেখা পাইছে ইয়াতে এনেকৈ হাইলাইট কৰি যাব যেতিয়া কুৱেশ্যন পেপাৰখন পাব পেঞ্চিল এডাল লৈ পিনি মানে তেতিয়া আপোনাৰ ষ্টেক হোল্ডাৰখিনি ওলাই পেলাব পাৰিব ইজিলি মানে প্ৰথমতে আপুনি বিজনেছমেনজন পালেই। তাৰ পাছতে আপুনি ছেকেণ্ড পইণ্টটো দেখক আপোনাৰ প'ৰ লেণ্ডলেছ ভিলেজাৰ্ছসকলে আপোনাক এপ্ৰ'চ কৰিছে যে সেই মাটিখিনি তেওঁলোকৰ হয় বাট আনফৰ্চুনেটলি তেওঁলোকৰ ওচৰত ডকুমেণ্টছখিনি নাই। তাৰ উপৰিও যোনটো কেছ নাম্বাৰ 3 হৈছে আপোনাৰ ছিনিয়ৰ অফিচিয়েলছসকলে আপোনাক ফ'ৰ্চ কৰিছে যিকোনো যোনখিনি বেকলগছ আছে এজ পাৰ দ্য মিছন বসুন্ধৰা আপোনাক সোনকালে ঠিক কৰি দিবলৈ। বুজি পাইছে? 3টা প্ৰব্লেমৰ মাজত আপুনি ফচি গৈছে। দিছ ইজ এ ক্লাছিক এডমিনিষ্ট্ৰেটিভ চিনেৰিঅ'। এতিয়া কুৱেশ্যনখিনি চাওক কি ধুনীয়া কুৱেশ্যন 3টা আছে 4টা আছে। আপোনালোকৰ 20 মাৰ্কছ দিয়া হয় ইয়াতে। প্ৰথম কুৱেশ্যনটো আপুনি দেখা পাইছে ইয়াত সুধিছে যে হোৱাট আৰ দ্য এথিকেল মানে যোনটো ইছ্যুজ ইনভলভ ইন দ্য কেছ। ছেকেণ্ডটো সুধিছে এজ এ লাট মণ্ডল হোৱাট ষ্টেপছ উড ইউ টেক টু হেণ্ডেল দিছ চিটুৱেশ্যন ফেয়াৰলি এণ্ড উইদিন দি ফ্ৰেমৱৰ্ক অফ ল। থাৰ্ডটো দিছে হাউ ডু বেলেঞ্চ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি উইথ ছ'চিয়েল জাষ্টিছ। মানুহ জেনুইন যোনসকল ভিলেজাৰ্ছ আছে তেওঁলোকক যোনখিনি মাটি আছে সেই মাটিখিনি তেওঁলোকক কেনেদৰে দি দিব পাৰি, তেওঁলোকৰ অন্যায় যাতে নহয়, ছ'চিয়েল জাষ্টিছ যেনেকৈ মেইনটেইন কৰিব পাৰোঁ সেইটো কাৰণে আপুনি কি কৰিব পাৰে ইন চাচ লেণ্ড ৰিলেটেড কেছেছ। লাষ্ট আপোনাক সুধিছে কিছুমান ছাজেশ্যন দিয়ক। ছাজেষ্ট ৰিফৰ্মছ ডেট কেন এম্পাৱাৰ দ্য ফিল্ড লেভেল ৰেভিনিউ অফিচাৰ্ছ লাইক দি লাট মণ্ডলছ টু এক্ট ইণ্ডিপেণ্ডেণ্টলি এণ্ড ট্ৰেন্সপাৰেঞ্চি। কুৱেশ্যনটো যদি মই থুলমূলকৈ আপুনি বুজি পাইছে এজন আপুনি লাট মণ্ডল হয় বাট আপোনাক লাট মণ্ডল বুলি কৈ পিনি আপোনাক সেই চিটুৱেশ্যনটো যিহেতু এজন আপুনি ACS বিষয়া হ'ব এজন লাট মণ্ডলে কেনেকৈ সেই চিটুৱেশ্যনটো টেকেল কৰিব পাৰে সেই বস্তুটো আপুনি কেনেকৈ কৰিব আপুনি ফিল কৰিব সেইটো কাৰণেই কুৱেশ্যনটো দিয়া হৈছে ছাছ ডেট যদি লাট মণ্ডলজনে কিবা প্ৰব্লেম পায় আপোনাৰ পৰা ছাজেশ্যন ল'ব পাৰে। বুজি পালে? প্ৰথম কুৱেশ্যনটো যোনটো আছে মই সৰুকৈ এনেকৈ চাৰ্ট এখন বনাই দিছোঁ, বেছি মই ডিছকাছ নকৰোঁ। ইট ইজ মানে ছেল্ফ এক্সপ্লেনেটৰী বুলিয়ে ক'ব পাৰোঁ। মই আগতেও এনেকৈ বুজাই গৈছোঁ। এথিকেল ইছ্যুজ যোনখিনি কিখিনি ইনভলভ আছে আপোনালোকে পটাপট লিখি যাব। ইণ্টিগ্ৰিটি ভাৰ্চেছ কৰাপশ্যন, মিছইউজ অফ পাৱাৰ এণ্ড ইনফ্লুৱেঞ্চ,
Justice versus expediency, equity and empathy, accountability. বুজি পালে? So integrity versus corruption at আপোনালোকে দেখা পাইছে the officer is being offered a bribe. লাটমণ্ডলজনক bribe দিয়া হৈছে. Testing personal and institutional integrity. আজিকালি মানুহ পইচা দেখিলেতো মানুহ মানে নিজৰ যোনটো ইণ্টিগ্ৰিটি পাহৰি যায় সেই বস্তুটো আছে নে নাই ইয়াতে ধৰিব পাৰিব যদি লাটমণ্ডলজনে পইচাটো লৈ লয় that implies that he is not a man of integrity and he is a corrupt individual যদি পইচা নলয় তেওঁ he is an মানে তেওঁ ইণ্টিগ্ৰিটি আছে আৰু তেওঁ কৰাপ্ট নহয় সেইটোৱে বুজি পাব সেকেন্ড হৈছে আপোনাৰ মানে তেওঁৰ ইনষ্টিটিউচনেল যোনটো আমি কওঁ এজন লাটমণ্ডলৰ যোনটো দায়িত্ব হয় তেওঁ ভালদৰে পালন কৰিছে সেইটোৱে প্ৰুভ হ'ব সেকেন্ড যোনটো আপোনালোকৰ এথিকেল ইছ্যু আপুনি দেখা পায় মিছইউজ অফ পাৱাৰ এণ্ড ইনফ্লুৱেঞ্চ the businessman is using forged documents and political pressure violating the principles of fairness and rule of law আপুনি আনটো চিনেৰিঅ'টো দেখা পাইছে ভিলেজাৰ্ছ যোনসকল আহিছে জেনুইন ভিলেজাৰ্ছ বুলিয়ে ক'ম আমি তেওঁলোকৰ হাতত জেনুইন ডকুমেণ্টছ নাই সেইটো এটা তেওঁলোকৰ we can say they don't have the required documents to prove that the land is theirs so in this case as a latmondal আপুনি কেনেদৰে হেল্প কৰিব that also shows how basically how administratively acute মানে আপুনি administratively কিমান আপোনাৰ acumen আছে তাকে আপুনি ইয়াতে দৰ্শাব পাৰে বুজি পালে justice versus expediency pressure to meet the mission বসুন্ধৰা 3.0 deadlines that implies expediency কিমান সোনকালে আপুনি mission 3.0 deadline to আপুনি কমপ্লিট কৰিব পাৰে it may lead to compromising the procedural justice এতিয়া আপোনাক সিনিয়ৰ অফিচিয়েল সকলে কৈছে যে আপোনাৰ মিশন বসুন্ধৰা আন্ডাৰত যিখিনি কাম আছে সোনকালে কৰি পেলক বাট আপুনি যদি একো বস্তু নোচোৱাকৈ কামখিনি সোনকালে কৰি পেলায় তেতিয়া কি হ'ব তাত লুফলছ কিছুমান থাকিব পাৰে যোনটো আপুনি নজৰআন্দাজ কৰি দিব পাৰে এজ এ ৰিজাল্ট অফ হুইচ আপুনি প্ৰচিডিউৰেল জাষ্টিছটো মিট কৰিব ফেইলিয়াৰ হ'ব পাৰে চ' আপুনি কামটো কৰোঁতে অলপ লাহে ধীৰে কৰিব কোনো খেৰখেদা কৰিব নালাগে আপুনি এটা বস্তুৱে মনত ৰাখিব ইউ মাষ্ট বি নন কৰাপ্ট ইউ মাষ্ট হেভ ইণ্টিগ্ৰিটি এণ্ড ইউ মাষ্ট এনচিয়'ৰ ছ'চিয়েল জাষ্টিছ বুজি পালে তাৰপিছত ইকুইটি এণ্ড এম্পেথি landless villagers with genuine but incomplete documents reflects issues of access and vulnerability বুজি পালে accountability both upward to the superiors and downward to the citizens accountability is at stake বুজি পালে এতিয়া ওপৰৰ যোনসকল আপোনাৰ সাৰ্কল অফিচাৰ হ'ব তাৰ ওপৰৰ ডিস্ট্ৰিক্ট ডেভেলপমেণ্ট কমিশনাৰ হ'ব পাৰে তেওঁলোকৰ প্ৰতিও আপোনাৰ একাউণ্টেবিলিটি থাকিব লাগিব তেওঁলোকে কৈছে আপুনি সোনকালে বসুন্ধৰাৰ যোনটো ডেডলাইন আছে সেইটো কমপ্লিট কৰক উইদিন দ্য ডেডলাইন ইউ মাষ্ট ডু অল দ্য ৱৰ্ক বাট ভিলেজাৰ্ছসকলে কৈছে যে আমাৰ এই লেণ্ড আছে বাট আমাৰ ডকুমেণ্টছ নাই তেওঁলোকৰ প্ৰতিওতো আপুনি একাউণ্টেবল হয় আপুনি এজন মানে মিডলমেন হিচাপে নিজকে ধৰিব লাগিব আপুনি ওপৰৰ ইউ আৰ একাউণ্টেবল টু দি টপ মোষ্ট বিউৰ'ক্ৰেচি এণ্ড অলছ' একাউণ্টেবল টু দি চিটিজেনছ অৰ দ্য ভিলেজাৰ্ছ ঠিক আছে এইখিনি এথিকেল ইছ্যুজ পালোঁ আমি আৰু এতিয়া আমাৰ সেকেন্ড যোনটো কুৱেশ্যন সুধিছে হাউ কেন ইউ হেণ্ডেল হোৱাট আৰ দ্য ষ্টেপছ টু হেণ্ডেল দ্য চিটুৱেশ্যন ফেয়াৰলি এণ্ড লিগেলি আপুনি কি কি ষ্টেপছ ল'ব পাৰে ইয়াত মই তিনিটা দিছোঁ আপোনাৰ ইমিডিয়েটলি আপুনি কি কি ষ্টেপছ ল'ব ইমিডিয়েটলি ডকুমেণ্ট এভিডেঞ্চ আপুনি কালেক্ট কৰিব ৰিফিউজ দি ব্ৰাইব আৰু আপুনি থ্ৰেট যিমানখিনি পায় আপুনি ৰিপৰ্ট কৰিবলৈ চেষ্টা কৰিব আৰু ইনিচিয়েট দ্য লিগেল প্ৰচেছ ডকুমেণ্ট এভিডেঞ্চ ইজ ভেৰি ইম্পৰ্টেণ্ট you must maintain proper records of the forced documents and the field verification observations পাৰিলে আপুনি ডিজিটেলি আপোনালোকে আজিকালি থ'ব পাৰে আপুনি মিছন সদ্ভাৱনাৰ কথা জানে য'ত আপুনি আজিকালি ছেক্ৰেটেৰিয়েটত ফাইলখিনি ডিজিটেলি কনভাৰ্ট কৰা হৈছে ঠিক তেনেদৰে আপুনি মেনুৱেলি কৰাতকৈ যদি ডকুমেণ্টটো অন দ্য ক্লাউড বা ডিজিটেলি ছেভ কৰি যায় আপুনি মেনুৱেলিও কৰি যাব পাৰে দুই চাইডে কৰি গ'লে মানে পিছত আপোনাৰ লাভ হ'ব যিহেতু যদি এটা মানে ধৰি লওক ডিজিটেলি বস্তুখিনি নাইকিয়া হৈ যায় আপোনাৰ মেনুৱেল কপি এটা থাকিব সেকেণ্ডলি আপুনি you have to refuse bribe and report threats you have to document and report the bribery attempt and intimidation to the circle officer আপোনাক যে ডাঙৰ বিজনেছমেনজনে পইচা দিব খুজিছে সেইটো আপুনি ধুনীয়াকৈ ডায়েৰী এখনত
ৰেকৰ্ড কৰি থৈ আৰু সেই কথাটো আপুনি সাৰ্কুলাৰ অফিচাৰজনক জনাই দিব আৰু যদি দৰকাৰ হয় ডেপুটি কমিশনাৰজনকো আপুনি জনাই দিব পাৰে থাৰ্ড বাট নট দ্য লিষ্ট আপুনি এটা লিগেল প্ৰচেছ ইনিচিয়েট কৰিব পাৰে ইউ কেন ইনফৰ্ম দ্য ৰেভিনিউ চাৰ্কুল অফিচ এবাউট দি forgery for further legal action under relevant IPC sections. Example, section 468, 471/471. তাৰপিছতে আপোনাৰ যোনখিনি আছে what are the steps you can take immediate action এখিনি ল'ব আৰু ভিলেজাৰ্ছ সকলৰ with respect to the villagers আপুনি কি ল'ব steps কি ল'ব পাৰে as a লাট মণ্ডল আপুনি ইউ কেন ফেচিলিটেট লিগেল এইড তেওঁলোকৰ ফ'ৰ্চ যোনখিনি ডকুমেণ্ট নাই বুলি কৈছে সেই ডকুমেণ্টখিনি কালেক্ট কৰিবলৈ আপুনি হেল্প কৰিব পাৰে লিগেলি আপুনি কি ষ্টেপ ল'ব পাৰে আপুনি ইউ কেন ইউজ দ্য ডিছক্ৰিপশ্যন ফেয়াৰলি অ'কে দুটা পইণ্টে দিছোঁ ইউ কেন হেল্প দ্য ভিলেজাৰ্ছ টু কম্পাইল প্ৰপাৰ ডকুমেণ্টেশ্যন ভিয়া দি লিগেল এইড কেম্পছ অৰ দ্য NGOs তেওঁলোকক ক'ব পাৰে তেতিয়া আপোনালোকে এটা লিগেল এইড কেম্প হ'ব পাৰে NGOs হ'ব পাৰে নহ'লে আপোনাৰ লোক আদালত হ'ব পাৰে যোনখিনি আপোনাৰ গ্ৰাউণ্ড লেভেলৰ জাষ্টিচ দিয়া ইনষ্টিটিউশ্যনছ আছে NGOsটোতো বহুত গ্ৰাছৰুট লেভেলৰে হৈ যায় সেইখিনিৰ পৰা আপোনালোকে নিজৰ ডকুমেণ্টছখিনি কম্পাইল কৰিবলৈ হেল্প ল'ব পাৰে তেওঁলোকক আপোনালোকে বস্তুটো বুজাই দিব লাগিব ইউজ ইয়'ৰ ডিছক্ৰিপশ্যন পাৱাৰ ফেয়াৰলি ইউ কেন ৰিকমেণ্ড প্ৰভিজনেল inclusion under Mission Bosundhara's regularization provisions where application বুজি পালে এপ্লিকেশ্যন দি পিনি ইউ কেন ৰিকমেণ্ড প্ৰভিজনেল ইনক্লুশ্যন তেওঁলোকক মানে আপোনাৰতো যিহেতু এজন লাটমণ্ডল হয় আপোনাৰ ডিছক্ৰিপশ্যনেৰী পাৱাৰ কিছুমান থাকে তাৰ আণ্ডাৰত আপোনাৰ থুলমূলকৈ ক'বলৈ গ'লে সেই মানে ফৰ টেম্পৰেৰী মানে অকণমান পিৰিয়ডৰ কাৰণে তেওঁলোকক মিছন বসুন্ধৰা আণ্ডাৰত ৰেগুলাৰাইজেশ্যন কৰি পিনি ইনক্লুড কৰি ল'ব পাৰে পিছত আৰু বস্তুটো আমি যদি বস্তুটো ৰেগুলাৰাইজেশ্যন নহয় বস্তুটো টেম্পৰেৰী হয় পাৰ্মানেণ্ট কৰিবলৈ আমি আৰু লাটমণ্ডলজনে অলপ আৰু সেইটো মাথা মাৰিব লাগিব বা চিম্পলি মানে কনষ্টিটিউশ্যনেল লেংগুৱেজত যদি ক'বলৈ যাওঁ তেওঁ আৰু ফাৰ্ডাৰ লিগেল যোনখিনি প্ৰচেছ আছে ফ'ল' কৰিব লাগিব আৰু এডমিনিষ্ট্ৰেটিভলি যদি আমি চাবলৈ পাওঁ কোঅৰ্ডিনেশ্যন লাগিব ইউ কেন এছকেলেট দ্য মেটাৰ টু ছিনিয়ৰ্ছ হাইলাইটিং বোথ লিগেল এণ্ড এথিকেল কনচাৰ্ণছ ইট ইজ ভেৰি ইম্পৰ্টেণ্ট আপোনাৰ চাৰ্কুল অফিচাৰজনেই হওক বা ডিষ্ট্ৰিক্ট কমিশ্যনাৰেই হওক তেওঁলোকক অৱগত কৰাটো বহুতেই দৰকাৰী হৈ যায় তেওঁলোকৰ পৰা আপুনি ছাজেশ্যনছ ল'ব পাৰিব ইউ কেন ৰিকুৱেষ্ট এডিশ্যনেল টাইম অৰ মেন পাৱাৰ টু ক্লিয়াৰ দি বেকলগছ উইদাউট কম্প্ৰমাইজিং লিগেলিটি এইটোতো বহুত এটা ভাল কথা আপুনি টাইম ল'ব পাৰে যদিও ছিনিয়ৰসকলে আপোনাক ফ'ৰ্চ কৰিব যে আপুনি মিছন বসুন্ধৰা 3.0 আণ্ডাৰত উইদিন দ্য ডেডলাইন আপুনি গোটেই কামখিনি কৰি পেলাব লাগে বাট আপুনি এক্সপিডিয়েঞ্চিটো মানি চলিলেইতো নহ'ব গোটেই বস্তুখিনি আপুনি লুফলছখিনিও চাব লাগিব গোটেইখিনি ভালদৰে চাই মেলিহে কামখিনি আগবঢ়োৱাটো বহুত জৰুৰী হৈ যায় কামটো হ'লেই নহ'ব কামটো সঠিকভাৱে হ'ব লাগে সেয়েহে আপুনি টাইম অকণমান লৈ ল'ব পাৰে লিগেলিটিটো কম্প্ৰমাইজ কৰিব নালাগে থাৰ্ডটো আপোনাৰ আছে হাউ কেন ইউ বেলেঞ্চ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি উইথ ছ'চিয়েল জাষ্টিছ A Latmondal can uphold both administrative efficiency and social justice edutai values through prioritizing the metrics, technology use, stakeholder engagement, transparent process. এতিয়া মই এটাকে আপোনালোকক ক'বলৈ চেষ্টা কৰিম এজন লাটমণ্ডলে এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি যোনটো তেওঁ এক্সপিডিয়েঞ্চি বা কামটো কৰাৰ যোনটো তেওঁৰ স্পীড সেইটো মেইনটেইন কৰিব লাগিব লগতে তেওঁৰ ছ'চিয়েল জাষ্টিছটো মেইনটেইন কৰিব লাগিব চিন্স হি ইজ এ চিভিল ছাৰ্ভেণ্ট স্পেচিয়েলি মানুহসকলৰ যোনটো প্ৰব্লেম আছে তেওঁলোকৰ নিজৰ মাটিটো তেওঁলোকক গতাই দিয়াটো তেওঁলোকৰ ডকুমেণ্টছ নাই সেই ডকুমেণ্টছ নাথাকোঁতে প্ৰভিজনেলি তেওঁলোকক মাটিটো মিছন বসুন্ধৰা আণ্ডাৰত এলট কৰা সেই গোটেই কামখিনি 4টা পইণ্টত মই ভাগ কৰি দিছোঁ কিদৰে কৰিব পাৰিব এজন লাটমণ্ডলে হি কেন প্ৰায়ৰিটাইজ মেট্ৰিক্স ইউজ ফিল্ড ডাটা টু প্ৰায়ৰিটাইজ জেনুইন কেছেছ স্পেচিয়েলি অফ দি ভালনাৰেবল গ্ৰুপছ ফৰ ইজি প্ৰচেছিং টেকন'লজি ইউজ কৰিব পাৰে ইউ কেন লেভাৰেজ GIS ডাটা মোবাইল ডাটা এণ্ট্ৰি এণ্ড ৰিয়েল টাইম আপডেটছ টু স্পীড আপ ভেৰিফিকেশ্যন stakeholder engagement কৰিব পাৰে regularly involve the NGOs local leaders and gram sabhas to identify the genuine claimants okay transparent process
display status of applications publicly to deter manipulation and encourage accountability. আপোনালোকে আজিকালি নিশ্চয় গভৰ্ণমেণ্ট আপোনালোকে গভাৰ্নেন্সৰ আণ্ডাৰত বহুতখিনি ছাৰ্ভিচ দেখা পাইছে, যেনেকৈ প্ৰমাণ হৈ গ'ল। আপোনালোকে যেতিয়া আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখিনি আপোনালোকে আপডেট কৰে, আপোনালোকে দেখা পাইছে, মই বিশ্বাস কৰোঁ কিমানখিনি কাম আগবাঢ়িছে, কিমান আপডেট হ'ল, সেই গোটেই বস্তুখিনি কিমান ট্ৰান্সপাৰেণ্টলি আপোনালোকে দেখা পাইছে। আমি গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাসটো আমাৰ বাঢ়ি যায়। সেই বস্তুটোক সেইকাৰণে আমি ট্ৰান্সপাৰেণ্টলি কামখিনি কৰিব লাগিব। We have to display the status of applications publicly. That is very important. তেতিয়াহে আমাৰ চৰকাৰৰ ওপৰত বা আমাৰ যোনটো ডিপাৰ্টমেণ্ট আছে চাৰ্কুল অফিচৰ ওপৰত পাব্লিকৰ ভৰসাটো বাঢ়িব। টু ডিটাৰ মেনিপুলেশ্যন, তেতিয়া আমাৰ ডাটাখিনি মেনিপুলেটো নহয়, যিহেতু পাব্লিকলি বস্তুখিনি ডিছপ্লে হৈ আছে। এণ্ড এনকাৰেজ একাউণ্টেবিলিটি। অ'কে, আৰু তাৰপাছত আহিলে আমি কিছুমান ছাজেশ্যনছ দিব লাগে। Suggested reforms for empowering the lat mandals. Okay. Point number 1, legal backing of whistleblowers, independent field reporting mechanism, grievance redressal forums, rotation policy, digital audit trials, training and ethics workshop. Okay. প্ৰথম কথা হৈছে, যিহেতু এজন লাট মণ্ডলে এজন বিজনেছমেণ্টৰ যোনটো পইচাটো নলওঁ বুলি আমাৰ চাৰ্কুল অফিচত অৱগত কৰিছে, হি হেজ নাও বিকেম এন হুইচেল ব্লোৱাৰ। আপোনালোকে কনচেপ্টটো পঢ়িছে এথিক্স পঢ়োঁতে। এজন হুইচেল ব্লোৱাৰ কি হয়, যেতিয়া তেওঁ পাব্লিকলি কথাটো কৈ দিয়ে যে মই পইচাটো এনেকৈ দিবলৈ লৈছিলে, মই নল'লোঁ, হি কামছ ইন দি পাব্লিক এপিয়াৰেঞ্চ, তেওঁক সকলোৱে দেখা পায়, তেতিয়া তেওঁকতো কোনোবাই এটেকো কৰি দিব পাৰে, হয়নে? চ' তেওঁক প্ৰটেকশ্যন কৰাটো এটা বহুত ইম্পৰ্টেণ্ট কথা আহি পৰে। আমি জানো হুইচেল ব্লোৱাৰ প্ৰটেকশ্যন পলিচি আমাৰ আছে। চ' সেই পইণ্টটোৱে মই ইয়াত অকণমান লিখি দিছোঁ। Enact or enforce protection for the field staff reporting corruption or threats. বুজি পালে? Independent field reporting mechanism. Create a secure digital system where lat mandals can flag illegal encroachment without fear. Digitalization is very important. Grievance redressal forums. Enable villagers to appeal decisions directly to a higher impartial land tribunal. বুজি পালে? গ্ৰিভেন্স ৰিডাৰ্চেল ইজ ভেৰি ইম্পৰ্টেণ্ট। ভিলেজাৰ্ছসকলে নিজেই নিজৰ প্ৰব্লেমখিনি যদি এটা ডাঙৰ লেণ্ড ট্ৰাইব্যুনেল বা এটা কোৰ্ট হিচাপে আমি ভাবি ল'ব পাৰোঁ, ট্ৰাইব্যুনেলছ আৰ স্মল কোৰ্টছ, তেওঁলোকে যদি নিজে এম্পাৱাৰ হৈ কমপ্লেইন কৰে, আমাৰ কামখিনি কৰাত ইজি হ'ব। ৰোটেশ্যন পলিচি টু প্ৰিভেণ্ট লোকেল নেক্সাছ ফৰ্মেশ্যন, এনচিঅ'ৰ পিৰিয়ড ৰোটেশ্যন অফ দ্য ফিল্ড অফিচাৰ্ছ। আমাৰ ফিল্ড অফিচাৰসকলে আমি জানো গভৰ্ণমেণ্টত চাকৰি কৰিলে ট্ৰান্সফাৰ হয়ে। চ' উইদিন 2 to 3 years বুলি আমি এক্সাম্পল দিছোঁ। ফিল্ড অফিচাৰসকলক মানে চেঞ্জ কৰি থাকিব লাগে। ফৰ এক্সাম্পল, আমি আছোঁ এতিয়া যোৰহাটত, কাইলৈ আমি তিনিচুকীয়াত পঠাই দিম, তিনিচুকীয়াৰ পৰা আমি ধুবুৰী পঠাই দিম। ত' তেতিয়া কি হ'ব, এই নেক্সাছটো পলিটিকেল পাৱাৰেই হওক, লোকেল বিজনেছমেনেই হওক, তেওঁলোকৰ লগত হোৱাটো চান্সটো কমি যাব। তাৰপিছত ডিজিটেল অডিট ট্ৰায়েলছ, মেণ্ডেট ডেট এভৰি ফিল্ড ভেৰিফিকেশ্যন এণ্ড মিউটেশ্যন এণ্ট্ৰি বি জিঅ'টেগড এণ্ড টাইম ষ্টাম্পড। আপোনালোকে আজিকালি দেখা পাইছে যিকোনো কামেই হওক, আমি পাব্লিক কামেই হওক, প্ৰাইভেট কামেই হওক, কিবা এটা কোম্পেনী কামেই হওক, কিবা এটা যিমানখিনি কাম আগবাঢ়িছে, আমি ফটো মাৰোঁতে তলত জিঅ'টেগিং কৰি দিওঁ, তাত টাইম থাকে, লেটিটিউড, লংগিটিউড, গোটেই ডাটাখিনি থাকে। তেতিয়া কি হয়, বস্তুখিনি ডিজিটেলাইজ হৈ যায়, আৰু ডিজিটেলাইজ হ'লে স্ক্ৰুটিনি কৰিবলৈ ভাল হয়, ট্ৰেন্সপাৰেণ্ট হয়, আৰু বস্তুটো মানে পিছত মেনিপুলেট কৰাটো টান হৈ পৰে। বুজি পালে? তাৰপিছত ৰেগুলাৰ চেঞ্চিটাইজেশ্যন অন লজ, ভেলিউজ এণ্ড চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ ডেলিভাৰী। চ' টাইম টু টাইম আমাৰ দেখা পাওঁ, আমি বিভিন্ন ডিপাৰ্টমেণ্টছত যোনসকল অফিচাৰ্ছ আছে তেওঁলোকক আছাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত ট্ৰেইনিং দিয়া হয়। ঠিক তেনেদৰে লাট মণ্ডলসকলকো আমি যদি ট্ৰেইনিং দিওঁ উইথ ৰেচপেক্ট টু দ্য এথিক্স, কেনেকৈ পাব্লিকৰ লগত ডিল কৰিব লাগে, চেঞ্চিটাইজ কৰি দিওঁ, লজ, ভেলিউজ আৰু চিটিজেন চেণ্ট্ৰিক ছাৰ্ভিচ ডেলিভাৰী কেনেকৈ কৰিব লাগে, তেওঁলোকক যদি টাইমলি আমি এইখিনি দিব পাৰোঁ, মই ভাবোঁ এইটো ফলপ্ৰসূ হ'ব, আৰু আগন্তুক দিনত তেওঁলোক ডেফিনেটলি গভৰ্ণমেণ্টৰ কামখিনি ভালদৰে কৰি ল'বলৈ ইজি হ'ব, আৰু সেইটোকে কৈ মই সামৰণি মাৰিলোঁ। ধন্যবাদ।